দৰ্শকসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'লৈ আৰু আজিৰ ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ যিসকলে অ'পেনত ডিগ্ৰী কৰিব বিচাৰি আছে বা অ'পেনত মাষ্টাৰ্ছ কৰিব বিচাৰি আছে বা অ'পেনত যিকোনো কৰ্চ কৰিব বিচাৰি আছে তেওঁলোকৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ অসমৰ ষ্টুডেণ্টৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ কাৰণ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় এখন অ'পেন ইউনিভাৰ্চিটি হয় আৰু এই অ'পেন ইউনিভাৰ্চিটিৰ দ্বাৰা বহুত ষ্টুডেণ্টে অ'পেনত ডিগ্ৰী লাভ কৰি আছে আৰু আপোনালোকেও যদি অপেক্ষা কৰি আছিল তেনেহ'লে আপোনালোকৰ বাবে এই ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ কাৰণ কে কেৰ আণ্ডাৰত যি আমাৰ কৰ্চবিলাক আছে সেই কোৰ্চবিলাকৰ অনলাইন এডমিশ্যন প্ৰক্ৰিয়া তেওঁলোকে অ'পেন কৰি দিছেহে আৰু এতিয়া আপোনালোকে এডমিশ্যন ল'ব পাৰে দুহেজাৰ বাইছ চেচনৰ বাবে চ' ইয়াত চাওক আপোনালোকে আমি আহিছোঁ অফিচিয়েল প'ৰ্টেলত আৰু ইয়াৰ অফিচিয়েল পৰ্টেলত আপোনালোকে দেখিবলৈ পাই আছে স্ক্ৰীণত ইয়াত চাওক নিউ বুলি এটা ন'টিফিকেশ্যন আহিছে অনলাইন এডমিশ্যন টু থাউজেণ্ড টুৱেণ্টি টু ইয়াত চাওক আপোনালোকে অনলাইন এডমিশ্যন টু থাউজেণ্ড টুৱেণ্টি টু ইয়াত নিউ বুলি এটা অপশ্যন আহিছে গতিকে ইয়াত যদি আমি ক্লিক কৰি দিওঁ আপোনালোকে নতুন এডমিশ্যন পৰ্টেললৈ গৈ যাব আৰু ইয়াত চাওক নিউ এডমিশ্যন দুহেজাৰ বাইছ চেচন ইয়াত চাওক এপ্লাই অনলাইন বুলি আছে আৰু ইয়াত চাওক নিউ এডমিশ্যন লেটাৰ এল এণ্ট্ৰি টু থাউজেণ্ড টুৱেণ্টি টু চেচন ইয়াতক ক্লিক হেয়াৰ বুলি আছে চ' ইয়াত আপোনালোকে এডমিশ্যনৰ যিটো আমাৰ বা আৰু যিবিলাকে পঢ়ি আছে অৰ্থাৎ এটা চেম গৈছে দুটা চেম গৈছে তেওঁলোকৰ বাবেও ইন্টারমিডিয়েট সেমিস্টার এডমিশন চলি আছে সো আপনাদের নতুন করে বাবে যে আমার অনলাইন এপ্লাই হৈছে আরম্ভ হয়েছে আপনাদের এটা অপ্লাই করবেন সো কেন ফুল প্রসেস ফুল ডিটেইলস আজি আমার এই ভিডিওট আমি আলোচনা করি সো বলো ভিডিওটি ভালকে আরম্ভ করছো সো প্রথম কথা আমার কোর্স কি কি কে কে কি কি কোর্স অফার করে বা কি কি কোর্স আমি এডমিশন লোবো কৃষ্ণকান্ত সন্দিকৈ রাজ্যিক মুক্ত বিশ্ববিদ্যালয়ের আন্ডারত ছ' প্ৰথমে আপোনালোকে যদি চাব বিচাৰে কোনটো কোনটো ক'ৰ্চত এডমিশ্যন ল'ব পাৰে আপোনাৰ ক'ৰ্চ আছেনে নাই চ' আপোনালোকে ইয়াত ইয়াত চাওক চাৰ্চ ইয়ৰ প্ৰগ্ৰাম ষ্টাডি চেণ্টাৰ ৱাইজ আৰু চাৰ্চ ইয়ৰ ষ্টাডি চেণ্টাৰ প্ৰগ্ৰাম ৱাইজ চ' আপোনালোকৰ প্ৰগ্ৰাম হিচাপে যদি চাৰ্চ কৰিব বিচাৰে ইয়াত ডাইৰেক্টলি ক্লিক কৰি দিলে হ'ল ছেকেণ্ড অপশ্যনটোত ছাৰ্চ ইয়ৰ প্ৰগ্ৰাম ষ্টাডি চেণ্টাৰ ৱাইজ কোনটো কোনটো আপোনাৰ ষ্টাডি চেণ্টাৰে কোনটো কোনটো ছাবজেক্ট অফাৰ কৰে বা কোনটো কোনটো ক'ৰ্চ অফাৰ কৰে ইয়াত যদি আমি চাওঁ ইয়াত চাওক ইয়াত তেতিয়া আপোনালোকৰ আছে চাৰ্ছ ইয়াৰ ল'কেচন ছ' ইয়াৰ ল'কেচনত যদি মই বৰপেটা মাৰিছোঁ ছাপ'জ তাৰপিছত ইয়াত চাওক ষ্টাডি চেণ্টাৰটোৰ নাম আহিব আৰু ষ্টাডি চেণ্টাৰৰ নামত আপোনালোকে যদি এটা ষ্টাডি চেণ্টাৰ চাপ'জ চিলেক্ট কৰি ল'লে যাব ইয়াত চাওক মই বি এছ কলেজ চিলেক্ট কৰি লৈছোঁ ছ' বি এছ কলেজ চিলেক্ট কৰাৰ লগে লগে তলত ইয়াত চাওক ষ্টাডি চেণ্টাৰ ডিটেইলছ আৰু ক'ৰ্ছ ডিটেইলছ আহিছে কৰ্চ এণ্ড ফিজ ডিটেইলছ চ' ইয়াত চাওক বি এছ কলেজ আপোনাৰ বেচেলাৰ্ছ অফ আৰ্টছ আছে পাছ কোৰ্চ আছে বি এ পাছ আৰু বেচেলাৰ্ছ অফ আৰ্টছ মেজৰ কৰ্চ বি এ মেজৰ চ' বেচেলাৰ অফ কমাৰ্চ বি কম আছে তাৰপিছত ডিপ্ল'মা ইন কম্পিউটাৰ চাইন্স আছে চ' এইকেইটা আছে আপোনাৰ বি এছ কলেজত চ' আপোনালোকে যদি এতিয়া মাষ্টাৰ্ছ মাষ্টাৰ্ছৰ ক'ৰ্চ পাব বিচাৰে বেলেগ কলেজ চাব লাগিব চ' বেলেগ কলেজত আপোনালোকে চাপ'জ ইয়াত আমি চাইছোঁ চাপ'জ নৱজ্যোতি কলেজ কলকাছিয়া চ' ইয়াত যদি চাই ইয়াত চাওক বেচেলাৰ্ছটো আছে বি এচ চি বি এ কম বি এ আছে আৰু তাৰপিছত বি কম চাগে ইয়াত নাই বি এ আৰু বি এচ চি আছে অকল বি এ আছে পাছ আৰু মেজৰ আছে তাৰপিছত আপোনালোকে মাষ্টাৰ অফ আৰ্টছ ইন এছামিছ তাৰপিছত মাষ্টাৰ অফ আৰ্টছ ইন ইংলিছ মাষ্টাৰ অফ আৰ্টছ ইন এডুকেশ্যন পলিটিকেল ছাইন্স ইকনমিক্স এইকেইটা আছে চ' বিভিন্ন ষ্টাডি চেণ্টাৰত বিভিন্ন ধৰণৰ কৰ্চ অফাৰ কৰা আছে আপোনালোকে যিটো বিচাৰে সেইটো কোৰ্চ সেইটো চেণ্টাৰত ল'ব পাৰে যিটোত আছে এভেইলেবল আছে চ' আপোনালোকে তেনেকুৱাকৈ চাৰ্চ কৰি ইয়াত চাব পাৰিব কোনটোত আপোনালোকে এডমিশ্যন ল'ব প্ৰথমে এই বস্তুটো চাই ল'ব আৰু ইয়াত চাওক চেণ্টাৰ ইন চাৰ্চ কৰ্ডিনেটৰৰ নামো দিয়া আছে আৰু মোবাইল নাম্বাৰ সহকাৰে দিয়া আছে চ' এইকেইটাও চাব পাৰে আপোনালোকে তাৰ লগত কণ্টেক্টটো কৰিব পাৰে চ' যিয়ে নহওক এতিয়া আমি এডমিশ্যন লৈ গুচি আহিছোঁ কেনেকৈ এডমিশ্যন ল'ব আপোনালোকে ছাৰ্চ কৰি ল'লে যে আপোনালোকে কোনটো ক'ৰ্ছত এডমিশ্যন ল'ব বিচাৰি আছে আৰু কোনটো ষ্টাডি চেণ্টাৰত ল'ব বিচাৰি আছে সেই সেয়াৰ নামটো আপোনালোকে জানি ল'লে চ' এতিয়া আপোনালোকে অনলাইন এডমিশ্যনৰ কাৰণে যদি নিউ এডমিশ্যন হয় তেনেহ'লে এপ্লাই অনলাইন ক্লিক কৰিব চ' ইয়াত এপ্লাই অনলাইনত ক্লিক কৰাৰ লগে লগে নতুনকৈ আপোনালোকৰ গোটেইখিনি প্ৰচেছ আহি যাব ইয়াত চাওক ষ্টেপ ওৱান ৰেজিষ্ট্ৰেশ্যন ইউজিং দ্য ক্ৰয়েট একাউণ্ট প্ৰচেছ তাৰপিছত ষ্টেপ টু চ' যিয়ে নহওক আপোনালোকক মই গোটেই ডিটেইলছটো কৈ আছোঁ ইয়াত একেলগে গোটেইখিনি আৰু পঢ়ি নাচাওঁ মই আপোনালোকক বুজাই দি আছোঁ কেনেকুৱাকৈ কৰিব আপোনালোকে বুজেই গতিকে ইয়াত আপোনালোকে চাওক প্ৰথমটো ষ্টেপত আপোনালোকে কি কৰিব লাগিব আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰাতে কি কি লাগিব আপোনালোকৰ পাৰ্চনেল ডিটেইলছবিলাক লাগিব মানে নেম ফু আপোনাৰ ফাদাৰ্ছ নেম মাদাৰ্ছ নেম ডেট অফ বাৰ্থ এড্ৰেছ এইখিনি লাগিব তাৰপিছত আপোনাৰ প্ৰগ্ৰাম ডিটেইলছ মানে কোনটো ক'ৰ্ছত এডমিশ্যন ল'ব বিচাৰি আছে আৰু অন্যান্য কৰ্চ ৰিলেটেড ডিটেইলছবোৰ আপোনালোকক ৰেজিষ্টাৰ কৰিব লাগিব তাৰপিছত আপোনালোকৰ ৰিকুৱাৰ্ড ডকুমেণ্টছ আপলোড দিব লাগিব যিসকল ডকুমেণ্টছ আপোনালোকৰ এডমিশ্যনৰ ক্ষেত্ৰত প্ৰয়োজন প্ৰয়োজন তাৰপিছত আপোনালোকৰ এডমি এপ্লিকেশ্যনখন হৈ যাব আপোনালোকে ফাইনেলি চাব বস্তুটো আৰু প্ৰিভিউ কৰিব আৰু তাৰপিছত ফাইনেল ছাবমিট দিব আৰু অনলাইন ফিজ দি দিব ক'ৰ্চৰ যি ফিজ আছে সেই ফিজটো আপোনালোকে আগতে চাই লৈছে চ' সেই ফিজ আপোনালোকে অনলাইন পে'মেণ্ট কৰি দিব আৰু ছাকচেছফুল পে'মেণ্ট হোৱাৰ পিছত আপোনালোকে ৰিচিপ্টখন ডাউনলোড কৰি ল'ব চ' আপোনালোকৰ এডমিশ্যন প্ৰচেছ কমপ্লিট হৈ গ'ল তেনেকুৱাকৈ চ' আপোনালোকে কেনেকৈ কৰিব আৰু কি ডকুমেণ্টছ লাগিব সেইটো মই আপোনালোকক কৈ আছোঁ প্ৰথম ডকুমেণ্টছটো হ'ল আপোনালোকৰ পাছপৰ্ট চাইজ ফটো এক ফটো লাগিব আপলোড দিবলৈ আৰু ফাইনেল মাৰ্কশ্বিট লাগিব বা চাৰ্টিফিকেট লাগিব আপোনাৰ লাষ্ট যিটো ফাইনেল লাষ্ট যিটো পাছ কৰিছে সেইটোৰ মানে ফাইনেল মাৰ্কশ্বিট বা চাৰ্টিফিকেট লাগিব তাৰপিছত আছে এনি ফটো আইডেণ্টিটি কাৰ্ড মানে পান কাৰ্ড ড্ৰাইভিং লাইচেঞ্চ আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড এইখিনি যিটো আছে বা বেংক পাছবুক যিকোনো এটা দিলে হ'ল তাৰপিছত আপোনালোকৰ ছিগনেচাৰ লাগিব তাৰপিছত আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট যদি আছে যদি বি পি এল আছে যদি কা কাষ্ট চাৰ্টিফিকেট আছে বা যদি পি ডাব্লিউ ডি কেণ্ডিডেট হয় পি ডাব্লিউ ডি কেণ্ডিডেটৰ বাবে আপোনাৰ ফিজ ৰেহাই দিয়া হৈছে মানে ফিজ দিব নালাগে ত' পি ডাব্লিউ ডি কেণ্ডিডেটৰ ক্ষেত্ৰত কিন্তু ভেৰিফিকেশ্যন হ'ব সেইটো কথা মনত ৰাখিব তাৰপিছত আপোনালোকে পে'মেণ্ট কৰিবলৈ পে'মেণ্টৰ বস্তুখিনি ৰেডি কৰি ৰাখিব ছাপ'জ ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড যি আছে বা ফোনপে' থাকিলে আপোনালোকৰ ইউ পি আই ডি কৰিব পাৰিব চ' যিয়ে নহওক এতিয়া আপোনালোকে ইয়াত ক্লিক কৰি ক্লিকটো ষ্টাৰ্ট মাৰিব ক্লিকটো ষ্টাৰ্ট মাৰ পিছত আপোনালোকে ইয়াত চাওক ক্ৰেডেট একাউণ্ট আছে অলৰেডি হেভ এন একাউণ্ট চ' আপোনালোকে যিহেতু একাউণ্ট নাই আগতে নতুনকৈ এডমিশ্যন ল'ব বিচাৰি আছে চ' আপোনালোকে ইয়াত ক্ৰেডেট একাউণ্টত ক্লিক কৰিব চ' ক্ৰেডেট একাউণ্টত ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াত চাওক ইণ্টাৰনেম নেম মাৰিব আপোনালোকৰ মোবাইল নম্বৰ মাৰিব তাৰপিছত মোবাইল নম্বৰত আপোনালোকৰ ইউজাৰ আইডি আৰু পাছৱৰ্ডটো মোবাইল নাম্বাৰত চেণ্ড হ'ব চ' মোবাইল নম্বৰৰ পৰা আপোনালোকে দিব তাৰপিছত ইয়াত ইমেইল আইডি দিব ইমেইল আইডিটো আপোনালোকৰ পাছৱৰ্ড আৰু ইউজাৰ নেমটো যাব তাৰপিছত ইয়াত আপোনালোকে কেপাচাটো মাৰি দিব যিটো আপোনালোকৰ এই বক্সত আহিছে এই বক্সৰখিনি ইয়াত মাৰি দি আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব আৰু ৰেজিষ্টাৰ কৰাৰ পিছত আপোনালোকে ফাৰ্ডাৰ প্ৰচেছত যাব আৰু ফাৰ্ডাৰ প্ৰচেছত গৈ আপোনালোকে ফৰ্মখিনি ফিল আপ কৰিব আপোনালোকৰ পাৰ্চনেল ডিটেইলছ মানে এড্ৰেছ তাৰপিছত আপোনালোকৰ কোৱালিফিকেশ্যন ডিটেইলছ কি কি পৰি আহিছে আৰু আপোনালোকৰ তাৰপিছত নেক্সটত আহিব কৰ্চ ডিটেইলছ মানে কোনটো প ক'ৰ্চত এডমিশ্যন ল'ব বিচাৰি আছে আৰু তাৰপিছত আহিব আপোনালোকৰ ডকুমেণ্টছ আপলোড চ' ডকুমেণ্টছৰ ক্ষেত্ৰত মই ক'লোঁ কি কি ডকুমেণ্টছ লাগিব আপোনালোকৰ পাৰ্ট চাৰ্টিফিকেট বা মাৰ্কশ্বিট লাগিব ফাইনেল আৰু আপোনালোকৰ চিগনেচাৰ ফটো আৰু যদি কাষ্ট চাৰ্টিফিকেট আছে কাষ্ট চাৰ্টিফিকেট আৰু তাৰোপৰি ভোটাৰ আইডি কাৰ্ড বা আধাৰ কাৰ্ড বা পান কাৰ্ড এইবিলাক যিকোনো এটা দিব লাগিব চ' তেনেকৈ দি আপোনালোকে বস্তুখিনি গোটেইখিনি চাব চাই চিনে ফাইনেল চাবমিট কৰি দিব আৰু ফাইনেল চাবমিট কৰাৰ পিছত আপোনালোকে পে'মেণ্ট কৰিব লাগিব চ' আপুনি যিটো ক'ৰ্চত এডমিশ্যন লয় তাৰ যি পে'মেণ্ট সেইটো অনলাইন মধ্য অনলাইন পদ্ধতিত আপোনালোকে ফাইনেল ছাবমিট কৰাৰ পিছত পে'মেণ্ট কৰি দিয়াৰ পিছত আপোনালোকৰ ৰিচিপ্ট এখন ডাউনলোড হ'ব আৰু সেই ৰিচিপ্টখন ডাউনলোড কৰি আপোনালোকে ফাৰ্ডাৰ কামৰ বাবে থৈ দিব চ' যিয়ে নহওক আপোনালোকে এনেকৈ এডমিশ্যন প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰিব পাৰিব বা সম্পন্ন কৰিব পাৰিব ছ' এতিয়া আহিছোঁ আপোনালোকৰ যিটো ডিটেইলছ কাৰণ মই আজি কোনো এটা ডিটেইল কোনো এটা ক্ৰেডেঞ্চিয়েলছ পোৱা নাই যাৰ কাৰণে মই ফাৰ্ডাৰ প্ৰচেছলৈ যোৱা নাই কেনেকৈ আপোনালোকে একেবাৰে লাইভ কেনেকৈ এপ্লাই কৰিব সেইটো দেখুৱাব পৰা নাই জাষ্ট মই ফাৰ্ডাৰ প্ৰচেছখিনি কৈ দিছোঁ কিন্তু প্ৰচেছখিনি এজ ইট ইজ এনেকুৱাই থাকিব আপোনালোকে জাষ্ট ফ'ল' কৰিব লাগে প্ৰথমে ৰেজিষ্টাৰ কৰিব লাগিব তাৰপিছত আপোনালোকে আপোনালোকৰ ডিটেইলছখিনি ভৰাব লাগে আৰু প্ৰগ্ৰাম চিলেক্ট কৰিব লাগে ফিজ পে'মেণ্ট ডকুমেণ্টছ আপলোড কৰিব লাগে আৰু ফিজ পে'মেণ্ট কৰিব লাগে এইখিনিয়ে প্ৰচেছ চ' যদিও ইয়াৰ উপৰিও আৰু আপোনালোকক লাইভ ভিডিঅ' লাগে তেনেহ'লে নিশ্চয়কৈ কমেণ্টত জনাব আমি লৈ অহাৰ চেষ্টা কৰিম যিমান দূৰ সম্ভৱ ছ' ধন্যবাদ দৰ্শকসকল আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আশা ৰাখিছোঁ আপোনালোক সকলোৱে ভিডিঅ'টো পাই ভাল পাইছে ইনফৰ্মেশ্যনটো পায় যে কে কে ইউনিভাৰ্চিটিৰ আণ্ডাৰত আমাৰ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ আণ্ডাৰত ইউনি এডমিশ্যন অ'পেন হৈছে দুহেজাৰ বাইছে চনৰ বাবে চ' আপোনালোকে এতিয়া কৰিব পাৰে চ' ধন্যবাদ দৰ্শকসকল আজিৰ ভিডিঅ'টো চোৱাৰ বাবে